Saihab Vlogs or Unnati video lo, apnalok sokkoluke swagatam janaisu. Aji video t moi kot goi asu, title aru thumbnail likhi nichoy gom paise. Hoy moi aji goi asu Guwahatir Ujan Bazarot thoka Zoo pukhorit. Tar pore aru kot jao ki koru gotei khini apnalokok dekham video tu hekholoike sabo. Eya ki hor phi thoribo parise sagei, thekei thorise eya hoise MM spiral potato phir. কেদিন মানৰ পৰা সোশ্যাল মিডিয়াত খুবেই ভাইৰেল হৈ আছে মই পিছে অহা নাই ইয়াতে খাবলে অলপ ফিৰ কমিলে আহিম বুলি ভাবিছো ইয়া মই আহি পালো আজিৰ ডেষ্টিনেচন জুৰপুখৰী ঠাইখিনিৰ নাম জুৰপুখৰী হোৱাৰ কাৰণ হৈছে ইয়াত একেলগে দুটা পুখৰী আছে আৰু মাজেৰে ৰাস্তাটো আছে পৰিৱেশটো বহুতেই ধুনিয়া যেহেতু পাৰ্কখন নতুনকৈ হৈছে ইমান ভিৰো নাই ইয়াতে পুখুৰীটোৰ মাজত আছে এটা ফাউণ্টেইন বহুতেই ভাল লগা দৃশ্য চাৰিওফালে গছ-গছনি আৰু মাজতে পুখুৰীটো খুবেই মনোমোহা আৰু ইয়াতে এন্ট্রি ফিজ দিব লাগে 20 ৰুপিস 20 ৰুপিস পে কৰি আপোনালোকে আপোনালোকৰ ধুনিয়া ইভিনিংটো ইয়াতে উপভোগ কৰিব পাৰে জুৰপুখুৰীৰ পৰা উলাই আহি মই আহিলো নেহেৰু পাৰ্কৰ আগত পেট পূজা কৰিবলৈ আৰু ইয়া আহিছো গ্ৰিল ষ্টেচন ইয়াতে গ্ৰিল চিকেন লেগ পিচ খাব উলাইছো মই ইয়াতে প্ৰায়ে আহো আপোনালোকে বাৰু আহেনে মোক জনাবচোন কমেন্ট কৰি ওচৰতে দেখা পালো নাৰিকলেৰে চাহ বনাইছে ভাবিলো টেষ্ট কৰি চাওঁ কেনেকুৱানো লাগে ঠিকেই আছিলে এইবাৰ খাব লৈছো পাপৰি চাট বনাই আছে পাপৰি চাট আৰু আলু চাটো বনাই আছে আলু চাটটো পিছে মোৰ কাৰণে নহয় দেই আগতে পাপৰি চাট পাইছিলো 20-30 ৰুপিছতে আজিকালি বাপৰে ইমানেই দাম বাঢ়ি গৈছে 50-60 ৰুপিছেই লাগে এক প্লেট পাপৰি চাটত যিমানেই দাম নাবাঢ়িলেও কিন্তু খাব নেৰো এইবোৰ পাপৰি চাট খাই জ্বলা লাগিলে সেই হাতত লৈছো আইচক্ৰীম এবাৰ আইচক্ৰীম খাইছো আৰু খোৱা পৰ্বটো হেক কৰিলো ব্লুবেৰী কোল্ড ড্ৰিংকছেৰে খোৰা হৈ গ'ল খোৱাও হৈ গ'ল এতিয়া উভতিছো ঘৰলৈ আজিৰ ভিডিঅ'টো ইমানতে হেক কৰিছো নেক্সট ভিডিঅ'ত লগ পাম আজিৰ ভিডিঅ'টো যদি ভাল পাইছে লাইক এটা কৰি দিব আৰু মোৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই এতিয়ালৈকে ছাবস্ক্ৰাইব কৰি দিব লাভ ইউ অল